মান চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ তো এই চেনেলটোৰ জৰিয়তে অসম চৰকাৰে ৰাইজৰ বাবে গ্ৰহণ কৰা প্ৰতিটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত বা যিসমূহ চৰকাৰী আঁচনি ৰূপায়ণ হৈ আছে তাৰ প্ৰতিটো আপডেটছ ৰেগুলাৰলি আপোনালোকক জনাই গৈ থকা হয় গতিকে নতুন আপডেটছসমূহ ৰেগুলাৰলি পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো এতিয়া আহিছোঁ আজিৰ দিনটোৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটোলৈ চাওক অসম চৰকাৰে ৰাইজৰ বাবে ৰূপায়ণ কৰি থকা এখন গুৰুত্বপূৰ্ণ আঁচনি হৈছে অৰুণোদয় আঁচনি যিখন আঁচনিৰ অধীনত এতিয়া প্ৰায় ঊনৈছ লাখ পৰিয়ালে ঊনৈছ লাখ মহিলাই অসম চৰকাৰৰ পৰা প্ৰতি মাহে এক হাজাৰকৈ টকা লাভ কৰি আছে আৰু এই যি এক হাজাৰ টকাৰ আৰ্থিক অনুদান সেয়া প্ৰতি মাহৰ দহ তাৰিখে এই ঊনৈছ লাখ মহিলাৰ বেংক একাউণ্টত ডাইৰেক্টলি সোমোৱাই দিয়া হয় তো অসম চৰকাৰে এটা ভাল নিয়ম কৰিছে যে যিমানবোৰ চৰকাৰী আঁচনি আছে প্ৰতিটো আঁচনিৰ বাবদ যিসমূহ আৰ্থিক অনুদান দিয়া হয় সেয়া প্ৰতি মাহৰ দহ তাৰিখে হিতাধিকাৰীৰ বেংক একাউণ্টত সোমোৱাই দিয়ে এতিয়া কথাটো হ'ল অৰুণোদয় আঁচনিৰ এই ঊনৈছ লাখ হিতাধিকাৰীৰ কিছুসংখ্যক মহিলাই এই যি আৰ্থিক অনুদান এক হাজাৰ টকা তেওঁলোকৰ বেংক একাউণ্টত সোমায় সেয়া পোৱাত কিছু বিলম্ব হৈছে বা কিছুসংখ্যকৰ বেংক একাউণ্টত পইচাটো সোমোৱা নাই তো ইয়াৰ কাৰণটো হৈছে যিসকল মহিলাই তেওঁলোকৰ বেংক একাউণ্টত এই পইচাটো ৰিচিভ কৰি আছিল সেই বেংকৰ যিটো আই এফ এছ চি ক'ড সেই ক'ডটো চেঞ্জ হোৱাৰ কাৰণে তেওঁলোকৰ বেংক একাউণ্টত পইচাটো নোসোমাব পাৰে চাওক এতিয়া যিহেতু কিছুসংখ্যক বেংক মাৰ্চ হৈছে বা দুই তিনিটা বেংক লগ হৈ গৈছে তাৰ ফলত বেংকসমূহৰ যি আই এফ এছ চি ক'ড আছে সেই ক'ডটো চেঞ্জ হৈছে যাৰ ফলত আপোনালোকৰ যি আৰ্থিক অনুদান সেয়া বেংকত সোমোৱাত কিছু অসুবিধা হ'ব পাৰে তো এই সমস্যাটো যিসকলৰ হৈছে তেওঁলোকে কাইণ্ডলি এবাৰ যিটো বেংকত একাউণ্ট আছিল সেই বেংকটোত খবৰ কৰিব খবৰ কৰিলে যদি আই এফ এছ চি ক'ডটো চেঞ্জ হৈছে তেন্তে আপোনালোকৰ সেই যিটো নতুন ক'ড সেইটো দি দিব আৰু সেই ক'ডটো চেঞ্জ কৰি দিয়াৰ পিছত ৰেগুলাৰলি আপোনালোকৰ বেংকত আগৰ দৰে এই যে আৰ্থিক অনুদান সেইসমূহ আৰম্ভ হৈ যাব এতিয়া দ্বিতীয় কথাটো হৈছে যে অৰুণোদয় আঁচনিত নতুনকৈ এপ্লিকেশ্যনৰ প্ৰচেছ বা নতুন হিতাধিকাৰী কেতিয়া অন্তৰ্ভুক্ত হ'ব আৰু এই আঁচনিখনত চৰকাৰে যি তিনি হাজাৰ টকা দিম বুলি কৈছিল সেই তিনি হাজাৰ টকাটো কেতিয়ালৈ দিব সেই প্ৰশ্নটো বহুতেই কৰি থাকে চাওক আপোনালোকক মই জনাব বিচাৰিছোঁ যে অৰুণোদয় আঁচনিত নতুনকৈ হিতাধিকাৰী অন্তৰ্ভুক্ত কৰা হ'ব এই আঁচনিখনত ইতিমধ্যে ঊনৈছ লাখ আছে আৰু তাৰ উপৰিও প্ৰতিটো সমষ্টিৰ পৰা দুইৰ পৰা পাঁচ হাজাৰ নতুন মহিলাক নতুন হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰাৰ এটা প্ৰক্ৰিয়া চলি আছে কিন্তু এই যি নতুন হিতাধিকাৰী আঁচনিখনত অন্তৰ্ভুক্ত কৰা হ'ব এই প্ৰচেছটো যিটো নতুন বিত্তীয় বৰ্ষ আৰম্ভ হ'ব এপ্ৰিল মাহৰ পিছত তেতিয়াহে এই প্ৰক্ৰিয়াটো আৰম্ভ হ'ব তো এতিয়ালৈ অৰুণোদয় আঁচনিত নতুনকৈ আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই বা অৰুণোদয় আঁচনিত এতিয়া আপোনালোকে বিচাৰিলেও এপ্লিকেশ্যন কৰিব নোৱাৰে তো নতুন বিত্তীয় বৰ্ষত এপ্ৰিল মাহৰ পিছত বাজেটত যি হিচাপত আঁচনিখনৰ কথা নিৰ্ধাৰণ কৰা থাকিব কিমান সংখ্যক হিতাধিকাৰীক নতুনকৈ অন্তৰ্ভুক্ত কৰিব বা কিমান পৰিমাণৰ ধন দিব সেই কথাখিনি নিৰ্ধাৰণ কৰা হোৱাৰ পিছতহে নতুন হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু যেতিয়াই আৰম্ভ হ'ব তাৰ ডিটেইলছ আপোনালোকে এই চেনেলটোৰ জৰিয়তে জানিবলৈ সক্ষম হ'ব এতিয়া কথাটো হৈছে এই অৰুণোদয় আঁচনিখনত তিনি হাজাৰ টকা চৰকাৰে দিবনে নিদিয়ে চাওক বৰ্তমান চৰকাৰে এক হাজাৰ টকা দি আছে ইয়াৰ আগত আঠশ ত্ৰিছ টকাকৈ আৰম্ভ কৰিছিল সেইটো বৃদ্ধি কৰি এক হাজাৰ টকা কৰিলে কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈ আছে যে এই অনুদানৰ পৰিমাণ তিনি হাজাৰ টকালৈ বৃদ্ধি কৰা হ'ব চাওক চৰকাৰে যিহেতু ঘোষণা কৰিছে তিনি হাজাৰ টকা কৰিব গতিকে হিতাধিকাৰীসকলে নিশ্চয় এই তিনি হাজাৰ টকাৰ অনুদানটো লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু চৰকাৰে ডাইৰেক্টলি তিনি হাজাৰ টকা কৰিব নোৱাৰে যেনেকৈ আঠশ ত্ৰিছ টকাৰ পৰা এক হাজাৰ টকা কৰিলে ঠিক সেইদৰে কিছু কিছু পৰিমাণৰ ধন বৃদ্ধি কৰি কৰিহে এই ধন তিনি হাজাৰ টকালৈ বৃদ্ধি কৰা হ'ব ত' যে এতিয়া যিহেতু এক হাজাৰ টকা দি আছে হয়তো এইটো এক হাজাৰ পাঁচশ টকা বা ডেৰ হাজাৰ টকা কৰিব তাৰপিছত দুই হাজাৰ টকা কৰিব তেনেকুৱাকৈ অলপ অলপ বৃদ্ধি কৰি তিনি হাজাৰ টকালৈ লৈ যোৱাৰ এটা প্ৰচেষ্টা চৰকাৰে অব্যাহত ৰাখিছে গতিকে যিসকলে ভাবি আছে যে তিনি হাজাৰ টকা এই আঁচনিখনৰ পৰা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব বা তেওঁলোকে অহা বছৰৰ পৰা তিনি হাজাৰ টকা পাব তো তেনেকুৱা কথা নহয় আঁচনিখনৰ তিনি হাজাৰ টকা পাবলৈ কিছু সময় লাগিব নেক্সট চৰকাৰৰ বৰ্ষ যেতিয়া আৰম্ভ হ'ব তেতিয়াও আপোনালোকে পাবলৈ সক্ষম হ'ব পাৰে এতিয়া হৈছে দ্বিতীয় খবৰটো লৈ অসম চৰকাৰে যিসমূহ পৰিয়ালত মাটি বাৰীৰ সমস্যা আছিল সেই সমস্যাসমূহ যাতে সহজতে সমাধান কৰিব পাৰে তাৰ বাবে মিছন বসুন্ধৰা নামৰ আঁচনিখন ৰূপায়ণ কৰিছিল চাওক এই মিছন বচুন ধৰা যিখন আঁচনি তাত অনলাইন প'ৰ্টেলৰ জৰিয়তে অসমৰ লোকসকলে তেওঁলোকৰ মাটি বাৰীৰ সমস্যাসমূহ সমাধান কৰিবৰ কাৰণে আবেদন কৰাৰ এটা প্ৰক্ৰিয়া আৰম্ভ কৰিছিল চাওক সেই যিটো প'ৰ্টেল তাত মাটিৰ নাম জাৰি কৰা পিতৃৰ মাটি নিজৰ নামলৈ অনা বা ভাই ককাইৰ মাজত মাটি ভাগ বতৰা কৰা মাটিৰ ডকুমেণ্টছত যদি কিবা ভুল আছে সেই ভুল শুদ্ধ কৰা মাটিৰ ম্যাদি প্ৰত্যাকৰণ কৰা এই ধৰণৰ বিভিন্ন সেৱাৰ বাবে আবেদন বিচৰা হৈছিল চাওক সেই যি প'ৰ্টেল সেই প'ৰ্টেলত অসমৰ প্ৰায় আঠ লাখতকৈও অধিক লোকে আবেদন কৰিলে আৰু তেওঁলোকৰ আবেদনসমূহ এতিয়া চৰকাৰৰ ওচৰত বিচাৰাধীন হৈ আছে সেই আবেদনসমূহৰ যি নিষ্পত্তিৰ প্ৰক্ৰিয়া সেয়া চলি আছে ইতিমধ্যে বহুতো আবেদন তেওঁলোকে নিষ্পত্তি কৰি দিলে এক পইচাও খৰচ নকৰাকৈ এই অনলাইন প'ৰ্টেলটোৰ জৰিয়তে বহুতো লোকে তেওঁলোকৰ মাটি বাৰীৰ যিসমূহ সমস্যা সেয়া নিষ্পত্তি কৰি ল'বলৈ সক্ষম হ'ল কিন্তু যিসকলৰ এই নিষ্পত্তিৰ প্ৰক্ৰিয়াটো এতিয়াও শেষ হোৱা নাই যিসকলে এপ্লাই কৰিছিল কিন্তু তেওঁলোকৰ কামটো এতিয়াও সম্পূৰ্ণ হোৱা নাই তো তেওঁলোকৰ সেই এপ্লিকেশ্যনখনৰ প্ৰচেছটো কিমান দূৰ আগবাঢ়িছে বা কামটো কিমান দূৰ আগবাঢ়িছে সেয়া এটা ফোন নাম্বাৰ ট'ল ফ্ৰী নাম্বাৰ এটা চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে তাত কল কৰি আপোনালোকে খবৰ কৰি ল'ব পাৰে ত' সেই ট'ল ফ্ৰী নাম্বাৰটো হৈছে ওৱান এইট জিৰ' জিৰ' থ্ৰী ফ'ৰ ফাইভ টু ছিক্স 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 ত' এই নাম্বাৰটোত কল কৰিলে আপোনালোকে যদি মিছন বসুন্ধৰা প'ৰ্টেলত এপ্লাই কৰিছিল তো আপোনাৰ এপ্লিকেশ্যনৰ প্ৰচেছটো কিমান দূৰ আগবাঢ়িছে সেই বিষয়ে জানিব পাৰিব এতিয়া কথা হ'ল যিসকলে এইবাৰ মিছন বচুন্ধৰাত এপ্লাই কৰিব নোৱাৰিলে কাৰণ সেই প্ৰচেছটো ইতিমধ্যে বন্ধ কৰা হৈছে অনলাইন প'ৰ্টেল এতিয়া এপ্লাই কৰিব নোৱাৰে আপোনালোকে কিন্তু চৰকাৰে ঘোষণা কৰিছে যে তেওঁলোকে নতুনকৈ মিছন বচুন্ধৰাত টু আনিব য'ত অসমৰ যিসকল লোকৰ মাটি বাৰীৰ সমস্যা আছে তেওঁলোকে সেই সমস্যাসমূহ অনলাইনৰ জৰিয়তে এপ্লাই কৰি তাৰ সমাধান পাব পাৰিব তো যেতিয়াই মিছন বচুন্ধৰাত টো লঞ্চ কৰে বা আনে তেতিয়া মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম ত' আবেদন কেনেকৈ কৰিব লাগে বা সমস্যাসমূহ কিদৰে সমাধান কৰিব লাগে তাৰ পৰা ডিটেইলছ ভিডিঅ' বনাই দেখুৱাই দিম তো সদ্যহতে এইটোৱেই ইনফৰ্মেশ্যন যে মিছন বচুন্ধৰাত যিসকলে এপ্লাই কৰিছিল তেওঁলোকৰ এপ্লিকেশ্যনৰ প্ৰচেছ বা মাটিৰ সমস্যাখিনি কিমান দূৰ সমাধান হ'ল সেই বিষয়ে জানিবলৈ এই ট'ল ফ্ৰী নাম্বাৰ যিটো মই আপোনালোকক জনালোঁ তাত ফোন কৰি এবাৰ সুধিব পাৰে ত' এই ভিডিঅ'টোত ইমানখিনিয়ে যদি আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব